হাই গাইস, ওয়েলকাম ব্যাক টু নিউ ব্লগ। আজি হ'ল 9 অক্টোবর সানডে আৰু এতিয়া বাজিছে 8:46 আৰু মই এতিয়া এডিটিং কৰিছোঁ। আজি বহুত দেৰি টাইম পাইছোঁ এডিটিং কৰা, কাৰণ স্বপ্নীল শুই আছে, তাৰ বন্ধু আজি আৰামত বিন্দাছ শুই আছে আৰু লগতে মানে টুকু শুই আছে স্বপ্নীল শুই থকাৰ কাৰণে। আৰু আজি হ'ল লক্ষী পূজা আৰু লগতে আজি হ'ল মোৰ মানে আমাৰ পাপাৰ বাৰ্থডে, মানে মোৰ ভাতাৰিনৰ বাৰ্থডে। চ' আজি ভাবিছোঁ অলপমান প্লেন কৰিছোঁ, সৰু সুৰাকৈ পাৰ্টি অলপমান কৰিম আৰু গধূলিতো এই য'ত পূজা হৈছিলে আমাৰ তাতে লক্ষী পূজাও হয়। চ' তাতে খিচিৰি খাব যাম আৰু মোৰ কাজিনটোও মাতিছে, তাই মানে পূজা কৰিব। চ' তাই ইনভাইট কৰিছিলে পূজা প্ৰসাদ খাবৰ কাৰণে। চ' আজি দিনটোত অলপমান মানে এতিয়া বাজিছে 9:21 আৰু ই জাষ্ট শুই উঠিছে এইমাত্ৰ। তলত যাওঁ মানে ব্ৰেকফাষ্ট কৰি পেলাই। এয়া স্বপ্নীলৰ ব্ৰেকফাষ্ট কৰ্ণফ্লেক্স গাখীৰ। এয়া লাঞ্চৰ কাৰণে দালি বহাইছোঁ, দালি আলু ভাজি এনেকৈ বনাম চাগে, কাৰণ গধূলিতো ঘৰতে মানে পাপাৰ অলপমান সৰু সুৰা পাৰ্টি আছে আৰু ৰাতি খিচিৰি খাব যাম। চ' আৰু বিশেষ একো নবনাওঁ, এয়াই থৈ ৰাতিৰ কাৰণে টুকুৰ কাৰণে থৈ দিম। চ' গাইজ, ইয়াতে বেলুন ফুলৰ ষ্টাৰ্ট হৈ গৈছে পাপাৰ বাৰ্থডে কাৰণে, কিছু ফুলি পেলাইতো ৰেডিও হৈ গ'ল কেইটামান। এইকেইটা আগতে ইয়াতে ফুলাই ল'ম, তাৰপাছত আমি তলত লৈ যাম এইকেইটা। একদম টিকলু হৈ গ'ল, আমাৰ টুকুও বেলুন ফুলাই আছে, বঢ়িয়া ফুলিছে একদম তামাম। আৰু এই মাখা মই ভাত বনাই আছিলোঁ যে, ই মাখা ফুলাই দিলে ইহঁত কেইটা একদম। দেখিবলৈ ইমান ভাল লাগিছে। হ'ব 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 হ'ব, ফুটি যাব। আৰু এটা ল, আৰু এটা ল, বাহিৰত যাব নালাগে, দাদাক দি দে, দাদা লৈ যাব। ইহঁতে কাম কৰিছে, সেই ৰুমৰ তাই ৰুমৰ পৰা আনি পেলাই ইয়াতে দি দিছে। আৰু সি সৰু গৈ পেলাই তলত থৈ আহিব, যোৱা যোৱা। কোনটো ৰুমত থ'ব জানা, ড্ৰয়িং ৰুমত যোৱা। আইতা এইফালে বান্দৰ, কাক দি আছে এইকেইটা বান্দৰ, হা এইকেইটা কাক দিছে, এইবোৰ কাক দি আছে, পোকা লাগছে নেকি, কাক দি আছে, তাই দেখোন ফেল দিছে তাতে। অঁ কি কৰিব, মই তাতে বান্দৰ লৈ থৈছোঁ, চাৰে ভিতৰত থৈছে। অঁ সিহঁতকে এৰি এৰি দিছোঁ, বান্দৰক দি আছে, দিলে সিহঁতে গোটাকে দেখাব, এটাইয়ে খাব, এইবোৰ এৰিয়ে দিলে গোটাকে দেখাব। সেই বেলুন মাখা তৈয়াৰ ল'ব লাগিব, চুনা আছেনে, এইটো চুনাব কবি, তৰাটো ভাটাই ভাটাই নাগিছে না, ৰাতিপুৱা দিনো ৰাতি বোলে ৰুটি আৰু তৰকাৰী কৰিব নেকি, কি ভালিলে এনে অকণমান ডেকৰেট কৰিলোঁ আৰু এইফালে চবফালে লগাই দিলোঁ বেলুন সেনেকৈ পুৰা ৰুম। টুকু লাঞ্চ কৰি আছে, দালি আলু ভাজি ভেন্দি ভাজি, কি খাইছ টুকু, টুকু শুই গ'ল। আৰু এতিয়া মানে মই মূৰটো ধুই আহিলোঁ, শ্বেম্পু কৰিলোঁ আৰু এতিয়া আমি আনবক্সিং কৰি আছোঁ ভণ্টিৰ মোবাইলত। ভণ্টিটো নাই, নতুন মোবাইল তাই আজি আহি গৈছে, আনবক্সিং কৰি আছে। কি মোবাইল এইটো মই গমেই নাপাওঁ, কি এইটো কি বুলি কয়, জিঅ'মি 11, জিঅ'মি নে শ্যাওমি, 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 শ্যাওমি 11 টিপো। গাখীৰটো গৰম হ'ব দিছোঁ, অলপ দেৰি সময় লাগিব গৰমতে, গাখীৰটো গৰম হোৱালৈকে এইখিনি কাম কৰিলোঁ, মানে ব্লগ আপলোড হ'ব দিছোঁ। মই জহা চাউল ভিজাই থৈ দিছিলোঁ, পায়স ৰেডি।
আজি লক্ষ্মী পূজা, পাপার জন্মদিন, তোমার দেতার জন্মবার। সিম্পলকে পাতিছিল, পাপা ইমান ভালো নাপায় না, ইমান হুলস্থুলকে পাতে, সো সিম্পলকে পাতিছিল। আর এটা আমি গৈ আছো, এই মোট কাজিনবোর মাতিছিল মানে প্রসাদ খাবো, ইহত গৈ আছো। তারপর আমি সাগে মন্ডপ খুবই ধরে দেবো, খিচড়ি খাম মানে ঘর তুইছো কাজিনটোর তাতে গৈ পেলাই ঘুরে আহিলো, ইয়াতে ঘরত নাই, ইহঁতে নিজে ক'ৰবাত ভাত খাব গৈছে। সো আমি পূজা মণ্ডপত আহিছো, এতিয়া ইয়াৰ হোম ষ্টাৰ্ট কৰিছে হে। সো অলপ সময় লাগিব চাগে পূজা শেষ হ'বৰ কাৰণে, সো ঘৰত যাওঁ, তোকো ভাতটো খুৱাই লৈ আহোঁগে। খিচিৰি দেখা, সো ঘৰতে লাঞ্চ কৰি আছে, দালি ভাত আলু ভাজি ৰাতিপুৱা আছিলে, আৰু এইফালে টিভিও চাই আছে তাই। পাপাই ফোন মাৰিছে, পাপাই ফোন মাৰিছে, মাতি মানে মাতিছে, পূজা হৈ গ'ল আৰু খিচিৰিও খাব দি আছে, সো যাওঁ। এতিয়া বাজিছে 11:30, পূজাৰ পৰা আহি পেলাই ফ্ৰেছ হৈ পেলাই এতিয়া শুব লৈছোঁ। টুকুও এতিয়ালৈকে শোৱা নাই, দেৰি হৈ গ'ল আজি। বাইদেউ আজি দিনটো ভালে গ'ল, ভণ্টিৰ ফোনটো আহি পেলাই, তাৰপিছত পূজাও গ'ল, তাৰপিছত বাৰ্থডে গ'ল, খিচিৰি খালোঁ, বহুত এনজয় কৰিলোঁ দিনটো। যিয়ে নহওক কৰোঁ, আজিৰ ব্লগটো ইয়াতে এণ্ড কৰিছোঁ। কিবা যদি ভাল লাগে থাকে দেন লাইক কৰিব, আৰু যদি নতুনকৈ মোৰ চেনেলটো চাই আছে দেন ছাবস্ক্ৰাইব কৰিব। আকৌ লগ পাম নতুন ব্লগৰ সৈতে, তেতিয়াৰ কাৰণে বাই বাই।